নমস্কার বন্ধু বান্ধৱীসকল, এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটোত প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি দিব মোৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। আজি এই ভিডিঅ'টো আমি আলোচনা কৰিম অৱশেষত যি জাৰি কৰা হ'ল সান্ধ্য আইন, তাৰ নিয়মসমূহ কি কি মানি চলিব লাগিব তাৰ ওপৰত। অসমত কোভিড পৰিস্থিতি অতি ভয়াৱহ, পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যখনত নৈশ সান্ধ্য আইন ঘোষণা মুখ্য সচিবৰ। সন্ধিয়া 8 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন, জৰুৰীকালীন সেৱাৰ সৈতে জড়িত লোকহে চলন ফুৰণৰ অনুমতি দিয়া হ'ব। চিকিৎসা কৰ্মীসকলে এই সময়ছোৱাত চলন ফুৰণ কৰিব পাৰিব। এয়াৰপোৰ্ট, ৰেলৱে ষ্টেচন, বাছৰ বাবে যোৱা যাত্ৰীৰ বাবে ৰেহাই আছে। ইয়াৰ পিছত পৰিচয় পত্ৰ লৈহে ইলেক্ট্ৰনিক আৰু প্ৰিণ্ট মিডিয়াৰ সাংবাদিকে এই সময়ত চলন ফুৰণ কৰিব পাৰিব। দোকানী, দুগ্ধ ব্যৱসায়ী, বেংক, ATMত নিয়োজিত কৰ্মচাৰী, খাদ্য সামগ্ৰী যোগান ধৰা ব্যক্তি, চাল চলনত অনুমতি। কোনো ব্যক্তিয়ে সান্ধ্য আইন অমান্য কৰিলে আইনগতভাৱে বিহিত শাস্তি পাব। 1 মে'লৈ জাৰি কৰা হৈছে এই সান্ধ্য আইনৰ নটিচ। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব।